পুৰুষ আৰু মহিলাৰ বাবে ফাৰ্মাচিষ্টৰ পদ মুকলি হৈছে। ইয়াত অসমৰ প্ৰত্যেক জিলা বা গাঁৱৰ কেণ্ডিডেট অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব পাৰিব। কেণ্ডিডেট যিটো মোবাইলতে ভিডিঅ' চাই আছে সেই মোবাইলতে অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব পাৰিব। এই ভিডিঅ'ত জনাই দিয়া হ'ব ফৰ্ম ফিল আপ কেতিয়াৰ পৰা আৰম্ভ হ'ব, তাৰপিছত লাষ্ট ডেট কেতিয়া, তাৰপিছত ছিলেকশ্যন প্ৰচেছ কি, সম্পূৰ্ণ তথ্য কম সময়ৰ ভিতৰতে জনাই দিয়া হ'ব। ভিডিঅ'টো স্কিপ নকৰিব। প্ৰথমতে জানি লওক ক'ত ভেকেঞ্চি ওলাইছে, তাৰপিছত জনাই দিয়া হ'ব কি পাছ, তাৰপিছত ছিলেকশ্যন প্ৰচেছৰ বিষয়ে জনাই দিয়া হ'ব। ইয়াতে চালক ভেকেঞ্চি ওলাইছে ষ্টেট বেংক অফ ইণ্ডিয়াৰ ফালৰ পৰা নটিফিকেশ্যন জাৰি কৰিছে। ইয়াতে কৈছে যে নেম অফ পোষ্ট, পোষ্টৰ নাম হ'ল ফাৰ্মাচিষ্ট, আৰু ইয়াতে কৈছে যে টোটেল ভেকেঞ্চি আছে 67, তাৰ ভিতৰত নৰ্থ ইষ্টৰ 5টা। ইয়াতে কৈছে যে এডুকেশ্যনেল কোৱালিফিকেশ্যন অৰ্থাৎ কি পাছ হ'লে ফৰ্ম ফিল আপ কৰিব পাৰিব। কেণ্ডিডেটৰ ছিনিয়ৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব, মানে 12 পাছ হ'ব লাগিব, লগতে ডি ফাৰ্ম পাছ হ'ব লাগিব। যিসকল কেণ্ডিডেট 12 পাছ হৈছে ছায়েন্সৰ পৰা, লগতে ডি ফাৰ্ম পাছ হৈছে, লগতে যদি 3 বছৰ অভিজ্ঞতা আছে সেইসকল কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব। আৰু যিসকলে বি ফাৰ্ম বা এম ফাৰ্ম পাছ হৈছে সেইসকল কেণ্ডিডেটৰ মিনিমাম 1 ইয়াৰ এক্সপিৰিয়েঞ্চ লাগিব, ইয়াতে উল্লেখ কৰিছে। এজ লিমিট দিছে আপ টু 30 ইয়াৰ্ছ। তাৰপিছত ইয়াতে দিছে এপ্লিকেশ্যন ফি দিব লাগিব, জেনেৰেল OBC EWS কেটেগৰীৰ 750 আৰু SC ST PWDৰ নীল। পে'মেণ্ট মুঠ হ'ব অনলাইন যোগে, এপ্লিকেশ্যন ফি দিব লাগিব। আৰু ইয়াতে কৈছে যে ছিলেকশ্যন প্ৰচেছ হ'ব অনলাইন, ৰিটাৰ্ণ টেষ্ট হ'ব, তাৰপিছত ইণ্টাৰভিউ হ'ব। আৰু ইয়াতে উল্লেখ কৰিছে অনলাইন ফৰ্ম ফিল আপ আৰম্ভ হৈছে 2021 চনৰ এপ্ৰিল মাহৰ 13 তাৰিখৰ পৰা, লাষ্ট ডেট হ'ল ইয়াতে উল্লেখ কৰি দিছে 3 তাৰিখ, মে' মাহৰ 3 তাৰিখ হ'ল লাষ্ট ডেট। ইয়াতে চালক প্ৰথম ৰেজিষ্টাৰ কৰিব লাগিব। ইয়াতে চালক ৰেজিষ্ট্ৰেশ্যন, ইয়াতে ফৰ্ম দিছে, ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। যিসকল কেণ্ডিডেট এলিজিবল হ'ব সেইসকল কেণ্ডিডেট অনলাইন যোগে এতিয়া আবেদন কৰিব পাৰিব। এতিয়া কাম কৰক, এই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰি সম্পূৰ্ণ তথ্য জানিব পাৰিব, লগতে নটিফিকেশ্যন চেক কৰিব পাৰিব, লগতে অনলাইন ফৰ্ম ফিল আপ কৰিব পাৰিব। ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক।